গ্রুপের নাম? আই লাভ ট্রাভেল এন্ড ফুড। বাই বাই। ওকে আমি এটা আমার তেল ভরা বিজেকে কানেক্ট শুনা পাই আছা? বিজেকে সমীরণ শুনা পাই আছা? 5 কিলোমিটার পিছত আৰু যিটো জাম পাইছোঁ, মাই গড, বুম। ওকে, এই জায়গাটোৰ নাম হ'ল পানী টেংকি। আৰু এইফালে আপোনালোকে যোনে দেখা পাইছে, এইটো এইটো হ'ল নেপাল আৰু ভাৰতৰ কিমান দূৰ হ'ল? বিহাৰলৈ বুলি যাত্ৰা আৰম্ভ কৰিম। নেপালৰ কাকৰি ভিত্তা সেইটো চাইড, এইটো মেইন বৰ্ডাৰ, নেপালৰ বৰ্ডাৰ এইফালে। বিহাৰ জানে ৰাস্তা কথা হ'ল এটা শুনি, এটা এটা কাপ আনিছ শিলিগুড়ি এটা? আচ্ছা, লেফ্ট চাইডত গ'লে পাম শিলিগুড়ি, এতিয়া ৰাইট চাইডত যাম। থেংক ইউ। ইয়াতে সব নেপালী চলে এইটো চাইডত। অঁ হেল্ল, ক'ত আপুনি, কিমান কোনখিনি পাইছে? মানে আমি য'ত, মানে আমি, মানে আমি য'ত আছোঁ আমাৰ পৰা, মানে আপুনি 40 কিলোমিটাৰ আগত আছে? 40 মিনিট আগত আছে আমাতকে। আমি তিনিজনে গুৰুংদাৰ কাৰণে টেনচন লৈ লৈ আহি আছোঁ, যে সমীৰণে কৈছে ৰখো ৰখো, গুৰুংদা অহা নাই, বেচেৰা চলাব পৰা নাই ভাই। আমি আহি আছোঁ আহি আছোঁ, এতিয়া ৰখি দিলোঁ, ফোন কৰোঁ, গুৰুংদা আপুনি ক'ত? আমাতকৈ 40 মিনিট আগত আছে বোলে। বাপ ৰে বাপ। বিহাৰ বিহাৰ হাইটি বিকাশ, দাদা বিকাশ, ভাগিন যোনে যিভাবে আহি পালোঁ বিহাৰ, য়েছ, বিহাৰত ভৰি দি দিলোঁ। অকণমান আগতে বৰ্ডাৰ পাৰ কৰি আহিলোঁ, গমে নাপালোঁ যে বৰ্ডাৰ পাৰ কৰি আহিলোঁ বুলি। আৰু অসমৰ পৰা ৱেষ্ট বেংগল পাৰ কৰি এতিয়া বিহাৰ, মানে 3 নম্বৰ ষ্টেট এতিয়া পাই গ'লোঁ। কিন্তু ডেষ্টিনেশ্যন আমাৰ আজি বহুত দূৰ হ'ব, কাৰণ আমি পাটনালৈ যাব লাগিব। আৰু পাটনাৰ পৰা, ইয়াৰ পৰা পাটনাৰ কমচে কম এতিয়া 380 কিলোমিটাৰ মানে আছে। চাওঁ আমি আজি যেনেকৈ নহওক, আৰু টাইম হ'ল এতিয়া 2:26, চালো চালে নীল গগন কো। আৰু এতিয়া আমি অলপমান এনাৰ্জি লৈ লওঁ, ৰেড বুল খাই আমি এতিয়া অলপমান এনাৰ্জি লৈ লওঁ। মই গুৰুংদা চেলুট আপোনাক ক'বলৈ ভাষা নাই আপোনাক। ইউ আৰ এ ইনস্পিৰেশ্যন ফৰ মেনি পিপলছ, মেনি অল্ড পিপলছ। বলো নেক্সট লেভেল। গুৰুংদা চেলুট, গুৰুংদা, গুৰুংদা সঁচাই, গুৰুংদা অল্ড মানুহবিলাকৰ বাবে, যাৰ যাৰ বয়স হৈছে 50+, যাৰ যাৰ হৈছে ভাবিছে মোৰ শেষ জীৱন, বাট নট, এজ দিজ এজ ইজ জাষ্ট এ নাম্বাৰ, সেইটো এক্সাম্পল গুৰুংদা। য়েছ, এজ ইজ জাষ্ট এ নাম্বাৰ, এইটো গুৰুংদা হ'ল এক্সাম্পল। কাৰণ 50+ আমাৰ দেউতাহঁতৰ বয়সৰ হ'ব, হঁ, কিন্তু ইমান জোছ, সেইটো এটা মনৰ পৰা যেতিয়া আপোনাৰ এটা কিবা এটা ভাল মানে ইচ্ছা থাকে, বা মনৰ পৰা যেতিয়া, মনৰ শক্তি সকলোতকৈ ডাঙৰ শক্তি। যিমান আপুনি, যিমান বডি বিল্ডাৰ জিম মাৰক, বা যিমান যি তাকতৱৰ নহওক, পইচা থাকক, একো নহয়, কিন্তু মনৰ শক্তিটো সকলোতকৈ ডাঙৰ শক্তি হয়। যেতিয়া মন আপোনাৰ ষ্ট্ৰং থাকিব, আপোনাক একো কামে কৰোৱাৰ পৰা কোনো ৰখাব নোৱাৰে, সেইটোৱে গুৰুংদাই প্ৰমাণ কৰি দিছে। চাওক ইমান এজ, তথাপিতো আমাৰ লগত শিলিগুৰিলৈকে আহিম বুলি কৈছিল আমাৰ লগত, মানে শিলিগুৰিলৈকে আমাক থ'ব আহিম বুলি কৈছিল। কিন্তু এতিয়া শিলিগুৰিৰ পৰা পাটনালৈ বুলি যাত্ৰা আকৌ আমাৰ লগত, হয়তো পাটনাৰ পৰা আৰু অকণমান আগতো যাব পাৰে, এইটো বেলেগ কথা। কিন্তু চেলুট গুৰুংদা, জাষ্ট এজ ইজ জাষ্ট এ নাম্বাৰ। পিংগি একে পাপা, আমি চবে কানেক্ট হৈ আছোঁ ব্লুটুথ, বিজেকে, সমীৰণ, চবে আমি কথা পাতি পাতি গৈ আছোঁ ধুনীয়াকৈ, যাতে ব'ৰ নহয় ইমান দীঘল ৰাস্তা। আমি ধুনীয়াকৈ এইকাৰণে সকলোৱে ব্লুটুথ কানেক্ট হৈ আছে আমাৰ হেলমেটৰ লগত, SMK হেলমেটৰ লগত। লগাইলে জবুল বিষ্টেক, হিলেলা পুৰা ডিষ্ট্ৰিক্ট কমৰিয়া, পাটনা অভি দূৰ হে লেকিন জানা জৰুৰ হে।
najaba najaba muka eritoi oh ahosun ahosun mura kahole tulpa japa duliai tan tinadin koi la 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 bapre dukhon rajya 3 number rajyat bhori disu itia guwahati to all india right थकता तो है लेकिन अच्छा लगता है। हाँ थकता है। सुबह से हम लोग चला रहे हैं 8 बजे से। ठीक है। ओह भाई कौन की बाइक? पटना सीधा कटिहार से 124 किलोमीटर। Oh my god, Halli Halli. Tumale tumi adorilo ba paru botona ki je okay kya hai bolo kya ho gaya kon sa porta misko joki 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 theek okay kya hai bolo ami joki joki hai bolo ar joki dida bajil are eta ar bahut dur ase patna কত জনমরে মোর আপন যে সেলাইন দিও আকো না আকো সেলাইন নিছে গুরুং দে মোক সেলাইন বিহারর মাছ রাস্তাত সেলাইন ময়া সুতুমারি দুসুখুরে পাহিতে সারুবা দুসু ওকে আমি কিবা এখন ঠাই বলো কিবা ঠাই না জানো পেট্রোল পাম্প এটা পাইছো আর বহুত জোরত লাগিছে মোর 2 নম্বর টু এটা ফটাফট যাও ঠিক আছে জলদি আ ব্যাক টু সোয়া মোর ওকে কাম হই গল বড়িয়া পেট সাফা ক্লিয়ার এটা ফটাফট জ্যাকেট পিন্দু আর যাও 1 2 3 এতিয়া আমি ফটাফট উলাই যাও কিবা খাবো লাগিব 4:30টা বাজে নাই বাজিব রলমান পিছত রেডি টু গো ওকে এটা লগে গুয়াহাটি পৰা 3 বার তেল ভরালো এবাৰ ভরালো 550 এবাৰ ভরালো 800 আর এতিয়া এবাৰ ভরালো 600 ওকে এতিয়া আমি আহি পালো ফুলপাৰাস এই ঠাইটোৰ নাম হল ফুলপাৰাস বিহাৰৰ ফুলপাৰাস এইফালে অকণমান আগত আমি এটা টোল গেট পাৰ কৰি আহিলোঁ আৰু বহুত বেছি ঠাণ্ডা লাগি আছিল কাৰণে আমি ভাবিলোঁ ইয়াতে চাহ খাই লওঁ গৰম গৰম আহি কোলে যে পাহাৰৰ সুৰাকে মেঘে মেঘে জাসহি আৰে নাদৰ জুৰি দিয়ে বেকেৰে আৰু টাইম হৈ গ'ল এতিয়া 7টা ৰাতিৰ 7টা বাজিলে আৰু আমি এতিয়া য'ত আছোঁ ইয়াৰ পৰা 107 কিলোমিটাৰ হে পাটনা তক আৰু আমলোক দেখেংগে আমি বাত কৰকে পাটনা তক যা সকতে তো আমলোক জৰুৰ পাটনা তক যায়েংগে আৰু ইধৰ মে ভাইয়া হে ভাই আপকা নাম বল দিজিয়ে বুলন মুখিয়া হ্যাঁ তো আমলোক পাটনা তক যা সকেংগে হ্যাঁ একদম যায়েংগে কোই প্ৰবলেম নি হে কোই প্ৰবলেম নি বিন্দাস যা সকেংগে হ্যাঁ একদম বিন্দাস নেক্সট লেভেল হ্যাঁ নেক্সট নাম্বার ওকে ওকে ফাইন मजा आ गया आपसे मिलके एको फैन ओके जय हो जय हो जय हो जय भोले बाबा जय भोले बाबा जानते हैं मंगला सब जानते हैं आपका डैडी असम गए हैं हाँ सब गए हैं दिल्ली असम पंजाब हरियाणा सब घूरे हुए हैं गुरुंदर की मान यर्स क्योंकि अपने यर्स की मान 53 चली है दादा की मान तेरा बोले कितना बोला आपने 50 मुत के 3 বৰ্ষ কম গতিকে আমি দাদা ভাই দাদা ভাই দাদা ভাই দাদা ভাই সাতু গুনে খাবো দাদাই খাবো না ভাই খাবো ভাই খাবো আপনি খাবো মানে ভাই খাবো আচ্ছা আচ্ছা ঠিক আছে আমি খাবো ভালো হলো সাজু নে খাই খাই রাখবো আমি ইমান মানুহ বহি আছো ইফালে কিন্তু ধোঁয়াটো গৈ আছে গুরুং দাৰ ফালে আপোনাক কবলৈ চান্স দিয়া হ'ব কি কেছ কেছটো তুমি যে অনুভৱ কৰিছা সেইটোৱে হয় আপোনাৰ ফালে ধোঁয়াটো গৈ আছে কি কেছ এইটো তুমি যদি ভাবিছা সেইটোৱে হয় বাই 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 মেঘে মেঘে জাসহি আরে নাদৰ জুৰি দিয়ে বেকেৰে
हाँ इधर में तो पूरा गेट है। हाँ हेलो बाबा जी, हाँ 115 रूम नंबर, रूम नंबर 115 जी। हाँ आइए, बाइक वगैरह है क्या? चाबी है? हाँ हाँ वो खोलेंगे अभी। हाँ एक सर अभी देंगे चाबी, गाड़ी डाल लेते हैं पहले। हाँ हाँ ठीक है ठीक है ठीक है ठीक है ठीक है, मैं रूम में जाके एक बार फोन करता हूँ आपको। हाँ ठीक है, ओके ओके थैंक। फिर एक और कौन है? तलवार है ना, सीरी अच्छा नाम है, एक सीरी साहब है इसका नाम। सीरी साहब? हाँ सीरी साहब बोला है ना, हमारे गुरु गोविंद सिंह नाम सीरी साहब रखा। हाँ जी हाँ जी, तो इसका नाम उसे कृपान करके बोला जाता है। जी हाँ जी हाँ, ये ऐसे पकड़ सकते हो मुझे? থেংক ইউ বাবা জি, এইটো চাওক এইটো পাঞ্জাব সকলৰ এইটো বহুত ডাঙৰ এটা তৰোৱাল হয়, এইটো মোক বাবাজী দিলে চাবৰ কাৰণে বহুত থেংক ইউ বাবাজী, থেংক ইউ। আৰু আমি এতিয়া বহুত ধুনীয়া, আমি আহি পেলোঁ ফাইনেলি পাটনা, আৰু পাটনাৰ এইটো ধুনীয়া ঠাইত আছোঁ, আপোনালোকে কালি মৰ্ণিং দেখা পাব, কালি ৰাতিপুৱা নেক্সট ব্লগত দেখা পাব, বহুত সুন্দৰ ঠাইত আছোঁ, জুই পুৱাই আছোঁ। ঠিকেই বাবাজী থেংক ইউ, ঠিকেই বাবাজী। ফাইনেলি আহি পালোঁ আমি পাটনা, আৰু আমি যোনটো ঠাইত আজি আছোঁ ফাইভ ষ্টাৰতকৈ ওপৰত, খাতাৰনাক ধামাকা, আপোনালোকে নেক্সট ব্লগত দেখা পাব। আৰু থেংক ইউ ছ' মাছ উজ্জ্বল দা, আৰু লগতে থেংক ইউ ছ' মাছ ব্ৰাদাৰহুড ৰাইডাৰ স্কোৱাড বিহাৰ পাটনা, থেংক ইউ ছ' মাছ, এইটো আপোনালোকে দেখা পাইছে ব্ৰাদাৰহুড ৰাইডাৰ স্কোৱাড, থেংক ইউ ছ' মাছ, তেওঁলোকে আজি আমাৰ থকা খোৱা গোটেইখিনি ব্যৱস্থা কৰিছে। ৰাতিপুৱা আপোনালোকে নেক্সট ব্লগত গোটেইখিনি আপোনালোকে দেখা পাব, এতিয়া ৰাতি আন্ধাৰত, সেইকাৰণে বাহিৰত ব্লগ কৰা নহ'ল। আৰু এইটোৱে আজি আমাৰ ৰুম, চাৰিজন আছোঁ আমি, এই দুটা বিচনাত মাই ঘৰ, আৰু যোনটো বাহিৰৰ ভিউ, মই কি ক'ম, মই আহি কিনে মই এনেকুৱা লাগিছে যে ভগৱান ক'ত লৈ আহিলা আমাক, ইমানে আমি লাগিনে, ইমান ধুনীয়া ঠাইত লৈ আহিলে। থেংক ইউ ছ' মাছ, এইটো ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, এইটো ভিডিঅ'টো ইয়াতে শেষ কৰোঁ। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, যদি নতুন ছাবস্ক্ৰাইব কৰিব, আৰু নেক্সট ব্লগলৈ অপেক্ষা কৰিব। ধামাকা ব্লগ, খাতাৰনাক ব্লগ, তুফানী ব্লগ আহি আছে, লগ কমেণ্ট নতুন ভিডিঅ'ৰ নতুন জেগাৰ লগত। টিল দেন টাটা, বাই বাই গুৰুংদা, কওক বাই বাই, বাই বাই, বাই বাই, বাই বাই, এণ্ড ইউ নেক্সট লেভেল ফেমিলি, জয় হো, বাই বাই, থেংক ইউ ছ' মাছ Oh, I tried to blow.